নমস্কাৰ মৰমৰ বন্ধু বান্ধৱীসকল, মই অলকামণি ৰয় আপোনালোকৰ কাৰণে লৈ আহিছোঁ আকৌ এটি নতুন ভিডিঅ'। আপোনালোকে ৰাস্তাটো চিনি পাইছে নেকি? মই যেতিয়া প্ৰথম গৈছিলোঁ মইতো ৰাস্তাটো চিনিয়ে পোৱা নাছিলোঁ। আজি এনেকুৱা টুকুৰা জেগা যাই আছোঁ, দেখিবলৈ ইমানেই ধুনীয়া, অসম নহয় কিন্তু এই টুকুৰা। গৈ থাকিলে আপোনালোকে গম পাব আৰু জেগাটোতো ইমানেই বেছি ধুনীয়া ন। যদি আপোনালোকে গম পাইছে কমেণ্টত জনাব মই ক'ত যাই আছোঁ, আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু মোৰ লগত কোনে গৈছে আপোনালোকে চিনি পাইছে জানো? যদি চিনি পাইছে কমেণ্টত জনাব দেই। মই শেষলৈকে কৈছোঁ বাৰু কোন হয়, যদি এতিয়াই আপোনালোকে চিনি পাইছে মোৰ লগত কোন আছে তেনেহ'লে জনাব, আৰু মই কেনেকুৱা দেখিছোঁ সেইটো জনাব। আৰু জেগাটুকুৰ চাওক না, ইমানেই তামোল গছ, ইমানেই তামোল গছ, আৰু ঘৰবোৰ ইমান ধুনীয়া। কেতিয়াবা কেতিয়াবা এই মানে জেগাবিলাকত যাই খুব বেছিয়ে ভাল লাগে, য'ত একদম গছ গছনিৰে ভৰা হৈ থাকে আৰু মানে পৰিৱেশটো ইমানেই ধুনীয়া, সেউজীয়া, আৰু বতৰো ইমানেই ধুনীয়া ভাল। মানে অকণমান অকণমান মাজে মাজে বৰষুণো আছে আৰু একদম ঠাণ্ডা জেগা, একেবাৰে গুৱাহাটীৰ ওচৰতে, কিন্তু অসম নহয় দেই। মই বাৰীপতি কৈছোঁ অসম নহয়। আপোনালোকে শেষলৈকে চাই থাকিলেহে গম পাব। আৰু আমাৰ দাদাহঁতক দেখিছে, দাদা আৰু বৌ, তেওঁলোকে আনৰসটোকো মানে ফুৰাই লৈ আহিছে অসমৰ বাহিৰত। আটাইতকৈ জমনি কথাটো সেইটোৱেই। আৰু একদমেই গুৱাহাটীৰ ওচৰত, আৰু আমি ইয়াতে ৰখিম, ৰখি পেনে আমি অকণমান চাটপাটা খাম। টেষ্টি টেষ্টি টেষ্টি, মানে এনেকুৱা জেগাত যায়, এনেকুৱা বস্তু খায়, মানে আমি ক'ৰবাত গ'লে ক'ৰবাত হোটেলত সোমাই খোৱা যায়, কিন্তু এনেকুৱা জেগা যায়, এনেকুৱা ষ্ট্ৰীট ফুড খাই খুব বেছিয়ে ভাল লাগে। আৰু ঠাণ্ডা জেগা এনেকুৱা গৰম বস্তু খাইতো আৰু বেছি ভাল লাগে। জালমুড়ি একদম জ্বলা দিয়া, একদম জ্বলা, একদম মিক্স আছে। আৰু আমি গোটেইবিলাকে খাই লৈ আকৌ আমাৰ জাৰ্ণি আৰম্ভ কৰিম। আপোনালোকে কোনে কোনে জালমুড়ি খাই ভাল পায় জনাবচোন। আমাৰ এওঁলোক খোৱাত ব্যস্ত আৰু মই জেগা চোৱাত ব্যস্ত। ইমান ধুনীয়া জেগা, আকৌ জাৰ্ণি আৰম্ভ কৰিলোঁ। একেবাৰে চাৰিওপিনে সেউজীয়াই সেউজীয়া, গছে গছ, মাজে মাজেতো ৰাস্তাত গৰাখহনীয়াও হৈছে, মানে আপোনালোকে চাই থাকিলে গম পাব। সেইকাৰণে গছক বেছি কাটিব নালাগে, যিমান যদি আপুনি দৰকাৰত যদি এডাল গছ কাটিছে তেনেহ'লে দুডাল গছ ৰুৱক। এইখিনি জেগা দেখিছেনে, এই ইউটিউবত যে ঘৰ বনোৱা যে দেখাই যে তেনেকুৱা জেগা টাইপ লাগিছে, এই দুজনমান মানুহে যে মাটি কাটি কাটি ঘৰ বনায় তেনেকুৱা জেগা টাইপ লাগিছে। এইখিনি ৰূপাপানী, ৰূপাপানী নামৰ জেগাটুকুৰ মানে খুব ধুনীয়া, খুব ধুনীয়া। ইয়াতে মানুহবিলাকে ইমান ধুনীয়া ধুনীয়াকৈ ঘৰবোৰ বান্ধি আছে নহয়, একদম চাবলগীয়া, মানে ইমান ধুনীয়া জেগা আৰু ইমান ধুনীয়া চাফা জেগাটুকুৰ, ইমান ধুনীয়া চাফা ন, সেইটো আটাইতকৈ মানে ভাল লগা। আৰু গাড়ী চাড়ীও কম, আৰু এয়া দূৰৰ পৰা খেতি দেখিছেনে, কিহৰ বা খেতি সেয়া গম নাপাওঁ, কিন্তু বহুত ধুনীয়া খেতি সেই টুকুৰা, দূৰৰ পৰা চাবলৈ মানে খুব ধুনীয়া হৈছে। আৰু ৰাস্তাতে বাচ্চাকেইটামানে আমাক বাই বাইও দিলে, খুব ভাল লাগিল। এনেকৈ মানে দিলে খুব ভাল লাগে না, এনেকৈ ক'ৰবাত জাৰ্ণি আপুনি কৰি আছে, সৰু সৰু বাচ্চাই আপোনাক বাই বাই দি আছে, খুব ধুনীয়া পৰিৱেশ। আৰু আৰু ঘৰবোৰ চাব না, ঘৰবোৰো ইমান ধুনীয়া, মানে গুৱাহাটীত এনেকুৱা জেগা দেখিবলৈ টান। মানে
আপোনালোকে যদি গম পাইছে কি জায়গা তেনেহলে কমেন্ট কৰি জলদি জলদি জনাওক আৰু আপোনালোকে মোক বেয়া পাই আছে ন ইমান দিন মই ভিডিও দিব পৰা নাই মোৰ মোবাইল বেয়া হৈ আছিল এতিয়াও খুব বেছি ভাল হোৱা নাই বাট কিবাকে দিছো আৰু ভিডিওটো জলদি এটা ভাল মোবাইল লৈ পিনে আপোনালোকক ভাল ভাল ভিডিও দি আছো বাৰু তেতিয়ালৈকে আপোনালোকে অলপমান ধৈৰ্য ধৰক লাহে লাহে এটা এটাকৈ দিম আৰু পৰিৱেশ চাওক না পৰিৱেশ ইমান ধুনীয়া ইমান ধুনীয়া পৰিৱেশ এইটো মানে চাবলগীয়া আৰু মই এই মেহু এই বিশ্বজিত হে মেৰে বেষ্ট ফ্ৰেণ্ড বাইদেউ বাইদেউ খুব চিন্তাত মানুহবিলাকে কেনেকৈ আছে এইটো দাদা দাদা চেলফিত ব্যস্ত আৰু এইবিলাক কাৰখানা য'ত চিমেণ্ট বালি ইটা এনেকুৱা ধৰণৰ বনোৱা হৈ আছে সেইখিনি জেগাত এইবিলাক চাবলৈও ধুনীয়া আৰু মানে এইবিলাক বনাই আছে যদিও বেছি ধূলা বালু নাই কিন্তু মানে সেই জেগাটোত মানে খুব ভাল লাগিছে আৰু আৰু আনাৰসটো আমাৰ লগত ফুৰি আছে দেখা পাইছেনে কিন্তু গুৱাহাটীত ইমান ধূলা আৰু ইয়াতে ধূলা নাই সেইটো মানে বেছি ভাল লাগিছে আটাইতকৈ হাৱাই কি ধুনীয়া হাৱা অ' মাই গড ঠাণ্ডা ফাইনেলি আমি আহি পালোঁ USTM ইউনিভাৰ্চিটি দেখিবলৈ বাহিৰৰ পৰা ইমানেই ধুনীয়া আৰু মেঘালয়ত পৰে আমি মেঘালয়ৰ সৰু এখন গাঁৱলৈ আহিছিলোঁ গম পোৱা নাছিলোঁ ইমান ওচৰত বুলি গুৱাহাটীৰ
আপোনালোকে খানাপাৰা হৈ ওলাব পাৰে ইমান ধুনীয়া নহয় ৰাস্তাটো আপোনালোকে এবাৰ আহি চাব আৰু এনেকৈ মানে গম নোপোৱা ৰাস্তা পাই যদি আহে আৰু বেছি ভাল লাগে আৰু এতিয়া আমি আহি পাম খানাপাৰা আৰু ইমানেই ধুনী নহয় আপোনালোকে দেখিলেই গম পাব একদম অশান্তি লাগিছিলোঁ ইমানেই ধুনী আৰু মেঘালয় বাই বাই ইমান ওচৰতে যে মেঘালয় আছিল মানে মেঘালয়ৰ ইমান ধুনীয়াখন গাঁও আছিল গম পোৱা নাছিলোঁ খুব বেছি ভাল লাগিল এয়া USTM মেঘালয় ইউনিভাৰ্চিটি আৰু এয়া খানাপাৰা আহি পালোঁ আৰু খানাপাৰাৰ ৰাস্তাৰ ছাইডত এই বেলুনবোৰ মোৰ যে ঘৰত লৈ আহিব মন যায় মানে গোটেইবোৰ লৈ আহিব মন যায় এটা আছিল বাৰু মোৰ তাত ডৰেমন খুব এবছৰমান শিকিছে তাৰপিছত বেয়া হৈ গৈছে বাৰু আৰু এয়া হ'ল আমাৰ খানাপাৰাত যাম আৰু মোৰ একদম অৱস্থা বেয়া হৈ গৈছে গৰম লাগি গৈছে এই ঠাণ্ডাৰ পৰা গৰম লাগি গৈছে বাৰু ভিডিঅ'টো চাই কেনেকুৱা লাগে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কমেণ্টত জনাব দেই বাই বাই।